नमस्कार बियलिर हेडलाइन स्टुडियोत मैं प्रांजल जोरहाट मुख्यमंत्री सर्बानंद सोनोवाल त्यागर श्री श्री आउनियाति सत्र दामोदर देव बटा प्रदान अनुषान अंश लगे मुख्यमंत्री गराकिये 2012 सन आउनियाति सत्र प्रवर्तन करिसिले बटा दामोदर देव बटा लाभ करिसे विशिष्ट लेखक सांबादिक मनोज गोस्वामी सत्र एक वृक्षरोपण कार्यसूची तो अंश लब राज्य मुख्यमंत्री गराकिये आज माधवदेव तिथि और माधवदेव तिथिर दिन त्यागर श्री श्री आउनियाति सत्र उपस्थित हुई राज्य मुख्यमंत्री गराकी देवता दामोदर देव बटा प्रदान करिबो 2012 सनते आउनियाति सत्र प्रवर्तन करिसिले बटा दामोदर देव बटा लाभ करिसे विशिष्ट लेखक सांबादिक मनोज गोस्वामी इफाले ए अनुष्ठान पाछते सत्र एक वृक्षरोपण कार्यसूची तो अंश लब राज्य मुख्यमंत्री गराकी जेतु आज दिन एक विशेष तात्पर्य आछे महापुरुष माधवदेवर जेतु आज तिरुभाव तिथि समानक आज त्यागर श्री श्री आउनियाति सत्र दामोदर देव बटा प्रदान करा हब 2012 सन आउनियाति सत्र यह बटा प्रवर्तन करिसिल आरु तार पाछते धारावाहिक भावे यह बटा समूह प्रदान करि अहा हैछिल एबार यह बटा लाभ करिसे राज्यर एगराकी विशिष्ट लेखक तथा सांबादिक मनोज गोस्वामीये एक आध्यात्मिक परिवेशे विराज करिसे बर्तमान श्री श्री आउनियाति सत्र भकत वैष्णवसकल तात आछे आरु मुख्यमंत्री आदरणी जनाबर भावे सकलो पदक्षेपे तेलोके ग्रहण करिसे प्रशासनर लोकसकलो तात आछे जेहेतु एई बटा प्रदान अनुष्ठानर पाछते एक वृक्षरोपण कार्यसूची आछे सेई वृक्षरोपण कार्यसूचीओ सुकलमे समापन करार भावे मुख्यमंत्री गराकीये उद्योग ग्रहण करिब आजि पियलिर भागत आन दुइ एटा कार्यसूची तात आछे जोरहाटते सेई कार्यसूचीसमूहतो अंशग्रहण करिब राज्यर मुख्यमंत्री गराकीये त्यागर श्री श्री आउनियाति सत्र एक विशेष परिवेशे विराज करिसे एफाले आज माधवदेव तिथि आनफाले आको दामोदर देव बटा प्रदान आज करा हब तात 2012 सन आउनियाति सत्र प्रवर्तन करिसिल एई बटाटि एबार राज्यर एगराकी ज्येष्ठ सांबादिक तथा विशिष्ट लेखक मनोज गोस्वामीये एई बटा लाभ करिबलै सक्षम हैछे मुख्यमंत्री एई बटा प्रदान करिब सांबादिक गराकी आम आज पुवार भगत आउनियाति सत्र पन्पटिया सम्प्रचार देखाई तैयार एक अन्य परिवेशे विराज कर आउनियाति सत्र और कईटाम मुहूर्त पाचते मुख्यमंत्री आदरणी जानव सत्र भकत वैष्णव पन्पटिया सम्प्रचार जब विचार आम सतीर्थ दिगंत हजरीका से लाइव मुख्यमंत्री उपस्थित हुई बर्तमान आउनियाति सत्र दृश्य आम आपको देखा मुख्यमंत्री गराकी उपस्थित हर पाछते एक अनन्य परिवेशे विराज करिसे तेक आदरणी जनवा गायन बायनरे आदरणी जनवा राज्यर मुख्यमंत्री गराकीक आमार सतीर्थ सांबादिक तात उपस्थित आछे लगते आमार फटो सांबादिक गराकीओ तात उपस्थित आछे गायन बायनर दृश्य देखाइछो आउनियाति सत्रर परा आउनियाति सत्र दृश्य त्यागर आउनियाति सत्र इतिम्य मुख्यमंत्री सर्बानंद सोनोवाल डांगरिया उपस्थित सम्पूर्ण आध्यात्मिक नीति आदरी अना मुख्यमंत्रीगढ़ जीतु इतना बहुक कार्यसूची आए और कार्यसूची तक इतने अंश लब मूलत आउनियाति सत्र जी 2012 वर्ष जी दामोदर देव बटा प्रवर्तन करे সেই বটা ইতিমধ্যে আজি তেখেতে প্ৰদান কৰিব বিশিষ্ট সাংবাদিক মনোজ গোস্বামী ডাঙৰীয়াই আৰু ইতিমধ্যে আউনিয়াতি সত্ৰই যি দীপবনৰ ইয়াতে এখন আঁচনি লৈছে সেই আঁচনি ইয়াতে ৰূপায়ণ হ'ব ইতিমধ্যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি আদৰ্শৰে আজি তেওঁৰ সৃষ্টিৰাজি যি দীপবনৰ কথা উল্লেখ আছিলে সেয়া
ইয়াতে তেওঁ সেই এখন দিব্যবন ইয়াতে তৈয়াৰ কৰিব আৰু সেইখনৰ শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰী ডাঙৰীয়াই। আৰু ইতিমধ্যে দেখুৱাই আছোঁ, ইতিমধ্যে আহি পাইছে তেখেত। তেওঁ সম্পূৰ্ণ যি আচলতে অসমীয়া সাজপাৰ, ধৰ্মীয় সাজপাৰ পৰিধান কৰি তেখেত আজি এই আউনীআটী সত্ৰলৈ আহিছে। মূলতঃ যিকেইটা কাৰ্যসূচী আছে সেই কাৰ্যসূচীকেইটাতে তেওঁ অংশগ্ৰহণ কৰিব। সত্ৰৰ যি মূল নামঘৰ, সেই নামঘৰতেই মূল সভা অনুষ্ঠিত হ'ব আৰু সেই সভাত তেওঁ যি বঁটা, দামোদৰদেৱ বঁটা, সেই বঁটা তেওঁ প্ৰদান কৰিব বিশিষ্ট সাংবাদিক মনোজ গোস্বামী ডাঙৰীয়াক। আৰু ইয়াত যিখন দিব্যবন তৈয়াৰ কৰাৰ, নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিছে, ইতিমধ্যে সেই দিব্যবনত যি আচলতে শংকৰদেৱৰ সৃষ্টিৰাজিত যি বৰ্ণিত দিব্যবন, সেই দিব্যবনৰ আৰ্হিতে এইখন তৈয়াৰ কৰা হ'ব। আৰু এক আধ্যাত্মিক পৰিৱেশ বিৰাজমান হৈ আছে। সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামী আছে, তেখেতে আদৰিবৰ বাবে ইতিমধ্যে মুখ্যমন্ত্ৰীক আদৰিবৰ বাবে ইয়াত উপস্থিত হৈ আছে। ডেকা সত্ৰাধিকাৰ আছে, ডেকা সত্ৰাধিকাৰ আৰু পীতাম্বৰ দেৱগোস্বামী, ডক্টৰ পীতাম্বৰ দেৱগোস্বামী, তেখেত ইতিমধ্যে আদৰণি জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক। প্ৰথমেই যি দিব্যবন, সেই দিব্যবনৰ এটি গছপুলি বৃক্ষ ৰোপণেৰে ইতিমধ্যে তেখেতে এই কাৰ্যসূচী ৰূপায়ণ কৰিব। এক প্ৰকাৰ আজি পুৱাৰে পৰাই আউনীআটী সত্ৰৰ পৰিৱেশ আধ্যাত্মিকতাৰে বিৰাজমান হৈ আছে। অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা যে এই যি ইয়াতে দিব্যবন তৈয়াৰ কৰিব, এয়া কিন্তু অসমত পোনপ্ৰথমবাৰৰ বাবে হ'ব। আৰু সেয়া সম্পূৰ্ণ গুৰুজনাৰ আৰ্হিত, গুৰুজনাই বৰ্ণনা কৰা আৰ্হিত এইখন তৈয়াৰ কৰা হ'ব। সকলোবিলাক সাজু কৰি ৰাখিছে। ইয়াৰ পিছতে মুখ্যমন্ত্ৰী যোৰহাটৰ আৰু কেইবাটাও কাৰ্যসূচী আছে। ইয়াৰ পিছতে ককিলামুখত এখনি তেওঁ এটা ঘাট উদ্বোধন কৰিব, এখন নাও তেওঁ তাতে উদ্বোধন কৰিব। ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক গায়ন বায়নৰ জৰিয়তে আদৰণি জনোৱা হৈছে তিয়কৰ শ্ৰীশ্ৰী আউনীআটী সত্ৰত। যিহেতু কেইবাটাও বিশেষ কাৰ্যসূচী আছে মুখ্যমন্ত্ৰীগৰাকীৰ, তেওঁ আউনীআটী সত্ৰই প্ৰৱৰ্তন কৰা দামোদৰদেৱ বঁটা প্ৰদান কৰিব। ৰাজ্যৰ বিশিষ্ট লেখক তথা সাংবাদিক মনোজ গোস্বামীয়ে এই বঁটা এইবাৰ লাভ কৰিছে। 2012 চনৰ পৰা এই বঁটা দি অহা হৈছে আউনীআটী সত্ৰৰ উদ্যোগত। তাৰপাছতে তেওঁ এক বৃক্ষৰোপণ কাৰ্যসূচীত অংশ ল'ব। এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে আউনীআটী সত্ৰত। আমাৰ সতীৰ্থ দিগন্তই সামগ্ৰিক বিৱৰণীসমূহ আগবঢ়াই আছিল। কিছু সময়ৰ পাছতেই মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু কি কি কাৰ্যসূচীত অংশগ্ৰহণ কৰে সেয়াও আমি পোনপটীয়া সম্প্ৰচাৰত আকৌ এবাৰ আপোনালোকক দেখুৱাবলৈ সক্ষম হ'ম। তিয়কৰ পৰা পোনপটীয়া সম্প্ৰচাৰ চলি আছে, আমি আকৌ এবাৰ লাইভত চাব বিচাৰিছোঁ। হয় প্ৰাঞ্জল, ইতিমধ্যে তেওঁ প্ৰথম কাৰ্যসূচী, আউনীআটী সত্ৰৰ প্ৰথম কাৰ্যসূচী দিব্য উপবনৰ শুভাৰম্ভ কৰিবৰ বাবে ইতিমধ্যে তেওঁ উপস্থিত হৈছে। এয়া দিব্য উপবন আউনীআটী সত্ৰৰ যি অসমত প্ৰথমবাৰৰ বাবে হ'ব, যিখন আচলতে আমি বাৰে বাৰে উল্লেখ কৰিছোঁ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি সৃষ্টিৰাজিত বৰ্ণিত হৈছিল দিব্য উপবনৰ কথা, শিলিখা বৃক্ষৰ কথা, সেইখিনি কিন্তু ইয়াতে দেখিবলৈ পোৱা যাব। ইতিমধ্যে মুখ্যমন্ত্ৰীক সংগ দিছে আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী।
লগত আছে ডেকা সত্ৰাধিকাৰ ইতিমধ্যে তেখেত যি আৰম্ভণিস্থলী যি য'ত তেওঁ বৃক্ষৰোপণ কৰিব তাত ইতিমধ্যে উপস্থিত হৈছে আৰু খন্তেক সময়ৰ পিছতেই তেওঁ আজি শুভাৰম্ভ কৰিব এই বৃহৎ মহৎ যিটো অনুষ্ঠান যি আচলতে উদ্যান সেই উদ্যানৰ উপবনৰ তেওঁ শুভাৰম্ভ কৰিব আৰু ইয়াৰ পিছতেই তেওঁ যি মূল কাৰ্যসূচী আজি দামোদৰদেৱ বঁটা যি বঁটা 2012 বৰ্ষত আউনীআটী সত্ৰই প্ৰৱৰ্তন কৰিছিলে সেই বঁটা তেওঁ প্ৰদান কৰিব মনোজ গোস্বামী বিশিষ্ট সাংবাদিক মনোজ গোস্বামী দিগন্ত আপুনি আমাৰ সৈতে লাইনত থাকক ইয়াৰ দিব্য উপবন উদ্বোধনৰ বাবে আগবাঢ়িছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী তেওঁৰ সৈতে উপস্থিত আছে মহাপুৰুষ শংকৰদেৱৰ সপোন আৰু সপোনক এনেধৰণেই বাস্তৱ ৰূপ দিবলৈ কৈছে আৰু এয়া আমাৰ পোনপটীয়া সম্প্ৰচাৰ চলি আছে নিউজ 18 অসম নৰ্থ ইষ্টত আমি অব্যাহত ৰাখিম কিন্তু এইখিনিতে পুনৰ স্বাগতম যোৰহাটত ৰাজ্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হৈছে ইতিমধ্যেই পোনপটীয়া সম্প্ৰচাৰ আপোনালোকক আমি দেখুৱাই আছিলোঁ তেওঁ কৰ শ্ৰী শ্ৰী আউনীআটী সত্ৰত দামোদৰদেৱ বঁটা প্ৰদান কৰিব কিন্তু তাৰ পূৰ্বে তেওঁ এক বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে এই কাৰ্যসূচীত তেওঁ সংগ দিছে সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে এই বৃক্ষৰোপণ কাৰ্যসূচী আৰু এই বৃক্ষৰোপণ কাৰ্যসূচীৰ কিছু দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ আকৌ এবাৰ পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিছোঁ আমাৰ সতীৰ্থ দিগন্ত হাজৰিকা লাইভত আছে দিগন্ত প্ৰাঞ্জল ইতিমধ্যে আমি আৰম্ভণিৰ পৰা দেখুৱাই আছোঁ মুখ্যমন্ত্ৰী ইতিমধ্যে পাইছেহি যি প্ৰথম কাৰ্যসূচী ইতিমধ্যে তেওঁ দিব্য উপবনৰ যি শুভাৰম্ভ কৰিছে আৰু ইয়াৰ পিছতে যি কাৰ্যসূচী আছে এতিয়া আমি মূল নাম সতীৰ্থই দেখুৱাইছে যে আউনীআটী সত্ৰৰ যি মূল নামঘৰ সেই নামঘৰত ইতিমধ্যে মুখ্যমন্ত্ৰী প্ৰৱেশ কৰিছে আৰু ইয়াতে যিহেতু মূল অনুষ্ঠান আয়োজন কৰিছে যি বঁটা প্ৰদান অনুষ্ঠান সত্ৰাধিকাৰ আউনীআটী সত্ৰই যি বঁটা 2012 বৰ্ষৰ পৰা দি আছে দামোদৰদেৱ বঁটা সেই বঁটা প্ৰদান কৰিব আৰু সেই কাৰ্যসূচী ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে অংশ ল'ব আৰু তেখেতে ইতিমধ্যে আহিছে আহি মূল নামঘৰত ইতিমধ্যে প্ৰৱেশ কৰিছে আৰু কিছু সময়ৰ পিছতেই তেখেতে বঁটা প্ৰদান কৰিব আৰু মুখ্যমন্ত্ৰীক আগবঢ়াই লৈ গৈছে সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে এয়া হৈছে আউনীআটী সত্ৰৰ মূল নামঘৰ ইতিমধ্যে বহু সংখ্যক লোক আহিছে তেখেতসকলে যি সামাজিক ব্যৱধান বা যিখিনি আচলতে COVID-19 লৈ সজাগতা সেইখিনি ৰক্ষা কৰি তেখেতসকলে আহিছে তেওঁ পোনপ্ৰথমেই নামঘৰৰ যি মণিকূট সেই মণিকূটলৈ তেওঁ গৈছে তাতে তেওঁ চাকি বন্তি জ্বলাব আজি যিহেতু মাধৱদেৱৰ তিৰুভাৱ তিথি আৰু সেই তিৰুভাৱ তিথি উপলক্ষে তেওঁ ইয়াতে আজি পহিলাতে তেওঁ দিব্য উপবনৰ বৃক্ষৰোপণ কৰি তেওঁ ইয়াতে বন্তি প্ৰজ্বলন কৰিব আৰু বন্তি প্ৰজ্বলন কৰাৰ পিছতেই এই যি স্থান এই স্থানতেই নামঘৰৰ মাজভাগতে তেখেতে ইয়াতে তেখেতে যি বঁটা সেই বঁটা প্ৰদান কাৰ্যসূচীত অংশ ল'ব আৰু তাৰ কাৰণে সকলো ইতিমধ্যে সমাপন কৰিছে পূৰ্বৰে পৰাই আয়োজন কৰি ৰাখিছে যিসকল অতিথিসকলো ইতিমধ্যে উপস্থিত হৈছে আৰু পীতাম্বৰ দেৱগোস্বামীয়ে আমাক জানিবলৈ দিছে যে যিহেতু এইবাৰৰ যি দামোদৰদেৱ বঁটা সেই বঁটা বিশিষ্ট সাংবাদিক মনোজ গোস্বামী ডাঙৰীয়াই লাভ কৰি ডাঙৰীয়ালৈ আগবঢ়োৱা হৈছে এয়া হৈছে আউনীআটী সত্ৰৰ নামঘৰ আৰু ইয়াৰ যি মূল মণিকূট সেই মণিকূটত ইতিমধ্যে মুখ্যমন্ত্ৰী তালৈ গৈছে আৰু তাত সোমাইছে যিহেতু তেওঁ বন্তি জ্বলাব আৰু বন্তি জ্বলাই তেওঁ তাতে সেৱা ধৰি যে গুৰু আসনত সেৱা ধৰি তেখেতে তেওঁ এই যি সভা সেই সভাত তেওঁ অংশ ল'ব সমগ্ৰ পৰিৱেশটো সতীৰ্থ পূৰ্ণ বিকাশে দেখুৱাইছে ইতিমধ্যে সেৱা ধৰিছে সাষ্টাংগ প্ৰণিপাত কৰি ইয়াতে সেৱা ধৰিছে এয়া হৈছে আউনীআটী সত্ৰৰ মণিকূট মণিকূটৰ ভিতৰ অংশ এয়া এক যি আধ্যাত্মিক পৰিৱেশ সেই পৰিৱেশ কিন্তু ইয়াত সম্পূৰ্ণৰূপে বিৰাজমান হৈ থাকে ডক্টৰ পীতাম্বৰ দেৱগোস্বামী আৰু দেৱানন্দ ডেকা সত্ৰাধিকাৰ আছে তেখেতসকলেও মুখ্যমন্ত্ৰীক সংগ দিছে আৰু আশীষ লৈছে আজি মহাপুৰুষজনাৰ মাধৱদেৱৰ তিৰুভাৱ তিথিৰ দিনা তেখেতে আহি ইয়াতে এনেধৰণে আশীষ লৈছে এক দীঘলীয়া কাৰ্যসূচীলৈ যিহেতু আজি দুদিনীয়া কাৰ্যসূচীৰে মুখ্যমন্ত্ৰী যোৰহাটত উপস্থিত হৈছে এই কাৰ্যসূচীৰ পিছতেই তেখেতে মূল সভাত অংশ ল'ব আৰু যি সভাত আচলতে বঁটা প্ৰদান কৰা হ'ব আৰু পৰৱৰ্তী সময়ত তেওঁ যোৰহাটৰ ককিলামুখত এটি নতুনকৈ ঘাট এটা ঘাট তেওঁ উদ্বোধন কৰিব নতুনকৈ তেওঁ শুভাৰম্ভ কৰিব বুলি জানিব পৰা গৈছে বহু কেইগৰাকী তিথিয়ে আজি
এই মুখ্যমন্ত্রীর লগত অংশগ্রহণ করব তেখেতো বহুকেজন বিশিষ্ট অতিথি থাকিব আর মূলত আজির এই বিশেষ দিনটোত আউনিয়াতি সত্রে দুটাক মহৎ কার্যসূচী রূপায়ণ করেছে। প্রথম কথা দিব্য উপবন যুক্ত প্রথমবারের হয়েছে, দিব্য উপবন হওয়া নাই তাতে যে মানে বারে বারে কোথাও মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আর্হিত যলতে বর্ণনা করার মতে যলতে সৃষ্টিরাজি যিনি উল্লেখ আছে সেই উল্লেখ থাকা অনুসরি দিব্য উপবন ইয়াতে স্থাপন করা হয়েছে আর সেয়া শুভারম্ভ করলে আর ইয়ার পিছতেই বটা প্রদান কার্যসূচীত অংশ লব। ইতিমধ্যে আগবাড়িছে দেখছো পীতাম্বর দেবগোস্বামী সত্রাধিকার প্রভু ঈশ্বরে ইতিমধ্যে আগবাই লো গেছে মুখ্যমন্ত্রী ডাগরিয়া। তেখেতে সম্পূর্ণ সামাজিক সাজপার পরিধান করে সাজপার পরিধান করে ধর্মীয় সাজপার পরিধান করে ইয়াতে উপবিষ্ট হয়েছে। ইতিমধ্যে মুখ্যমন্ত্রী বহু লোকে অপেক্ষারত হয়ে আছে, সকলে অপেক্ষারত হয়ে আছে আজির এই বিশেষ দিনটুত। সম্প্রচার আউনিয়াতি সত্রের মুখ্যমন্ত্রীগুলি ইতিমধ্যে আউনিয়াতি সত্রত সেবা লৈছে, ইয়ার পূর্বে দিব্য উপবন মুক্তি করলে, তারপরে এটা 2012 চনের আউনিয়াতি সত্রে প্রবর্তন করা দামোদর দেব বটা প্রদান করব। বহু লোকের সমাগম হয়েছে তাত। এবার দামোদর দেব বটা লাভ করেছে বিশিষ্ট লেখক তথা সাংবাদিক মনোজ গোস্বামী। এই বটা কিছু সময়ের পাশতেই প্রদান করা হব। আজি বিয়লি ভাগলে আরও বহুকেটা কার্যসূচী আছে, সেইখানে বর্ণনা ইতিমধ্যে আমার সতীর্থ দিগন্ত দিছে। লগতে আমি আকৌ এবার কিছু সময়ের পাশতেই পুনপতি এখন প্রচার যাম, মুখ্যমন্ত্রীরও কিছু যদি ভাষ্য সম্ভব হয় আমি লবলে চেষ্টা করিম। ডক্টর পীতাম্বর দেবগোস্বামী আছে রাজ্য মুখ্যমন্ত্রীগুলির সঙ্গে। আমার এই সম্প্রচার চলি থাকিব, কিন্তু এইখানে পুনের সময় হয়েছে সবু বাণিজ্যিক বিরতির।